যেকো ছাত্রছাত্রী এইচএস ফাইনাল পরীক্ষা দিছে আর রেজাল্টৰ বাবে অপেক্ষা কৰি আছে তেওঁলোকৰ বাবে এই মুহূৰ্তত আহি পৰিছে অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে এইচএস পৰীক্ষাৰ ফলাফল সম্পৰ্কে শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগুৰ গুৰুত্বপূৰ্ণ মন্তব্য আহি পৰিছে কি আছে সবিশেষ বিস্তাৰিত জনাবলৈ চেষ্টা কৰিম চাৰিওফালে যিহেতু ভয়ংকৰ বানৰ পৰিৱেশ যাৰ বাবে ইতিমধ্যে বহুতো স্কুল কলেজ বন্ধ ঘোষণাৰ লগতে পৰীক্ষাসমূহ বাতিল কৰা হৈছে আৰু এইচএস ফাইনাল পৰীক্ষাৰ ফলাফল জুনৰ 20 তাৰিখৰ ভিতৰত দিয়াৰ কথা আছিল কিন্তু অনিশ্চয়তাৰ ফলত গৈ আছে এইচএসৰ ফলাফল আৰু বহুতো ৱেবছাইটত ইতিমধ্যে এইচএস পৰীক্ষাৰ ফলাফলৰ তাৰিখ ঘোষণা কৰিছে যদিও সেইবিলাক প্ৰকৃততে সঁচা নহয় আৰু এই মুহূৰ্তত শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগুৱে উচ্চতৰ মাধ্যমিকৰ ফলাফল সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰি কৈছে এইচএস ফাইনাল পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ সময় হৈ আছে কিন্তু কেতিয়া ওলাব এইচএস পৰীক্ষাৰ ফলাফল এই বুলি উৎকণ্ঠাৰ সৃষ্টি কৰি একো লাভ নাই যেতিয়া ফলাফল ওলোৱাৰ সময় হ'ব ওলাবই এই মন্তব্য শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগুৱে এতিয়াও এইচএস ফাইনাল পরীক্ষার রেজাল্টর ফিক্সড ডেট ঘোষণা নকরলে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুৱে হাই সেকেন্ডারি ফলাফল ওলাবর সময় হয়ে আছে কিন্তু দেখে কেতিয়া ওলাব কেতিয়া ওলাব বলি করে মানে আমি উৎকণ্ঠা সৃষ্টি করে একটু লাভ নাই যেতিয়া ওলাবর সময় হয়ে ওলাব তাক লৈ আগতীয়াকে আমি হেৰি করার উৎসুকতা প্রকাশ করার কোনো প্রয়োজন নাই।